পৰিৱেশত জাগ্ৰতামূলক অভিযানৰ আজি চতুৰ্থটো দিন। আহকচোন আজিৰ দিনটোত আমি ক'ত কি পালোঁ, কেনেদৰে পোষ্টাৰিং কৰিলোঁ তাৰ মাজলৈ যাওঁ। এই ভিডিঅ'টো চাওকচোন, মানুহক ক'বহে পাৰি, কাৰোবাক ধৰি বান্ধি আমি ঠিক কৰিব নোৱাৰোঁ। সেয়ে ভদ্ৰ সমাজ, আপোনালোকে ফূৰ্তি কৰি বটলবোৰ ভাঙি থৈ যাব আৰু তাৰ কষ্ট ভুগিব লাগিব স্থানীয় ৰাইজে। আপোনালোকৰ যদি সঁচাকৈ বুজিব পৰা শক্তি আছে আৰু নিজকে মানুহ বুলি ভাবে, তেন্তে অন্ততঃ এই বটল ভাঙি যোৱা কামটো নকৰিব। আমি আপোনালোকক হাতযোৰ কৰি অনুৰোধ কৰিছোঁ।